এয়া গান বাজি থকাৰ কাৰণে মই ভিডিঅ'টি মিউট কৰি ৰাখিছোঁ আৰু ইউটিউবত দিবলৈ অকণমান অসুবিধা হয় গান বাজি থাকিলে, কিন্তু পিছৰ কথাখিনি আপোনালোকে সম্পূৰ্ণ শুনিবলৈ পাব। তাত মই মিউট কৰা নাই, য'ত গান আছে মই তাতহে মিউট কৰি ৰাখিছোঁ। আজি মই অসমীয়াৰ সাজপাৰ, আহোমৰ সাজপাৰ যিযোৰ পিন্ধি আহিছো, মই হৈছো শিৱসাগৰ জীয়াৰী আৰু এতিয়া ডিব্ৰুগড় ওপৰী খনিয়াগাঁৱৰ। ইয়াতে হওঁতে ভুলো হ'ব পাৰে, ক্ষমা কৰিব। অসমীয়া সাজপাৰযোৰ যিযোৰ পিন্ধি আহিছো মই তাৰ নাম কম হ'ব পাৰে। এইটো হৈছে আৰু আৰু আপুনি নমস্কাৰটো কৰিলে যদি কি কয় নমস্কাৰটো এই ভিডিঅ'টি মই কৰা নাছিলোঁ, সেইকাৰণে অলপ সৰুকৈ ওলাইছে, তেখেতলোকে কৰিব নাজানিলে, সেইকাৰণে আপোনালোকে বেয়া নাপাব। কি কি বনায় আপুনি ভাল পায়? আপোনাৰ হাতৰ সকলোতকৈ ভাল কি হয়? আপোনাৰ হাতে সকলোতকৈ ভাল কি বনায় আপুনি? সোৱাদ লগা যোন সোৱাদ লগা হয় মানে আলু পিটিকাটো বেছি সোৱাদ হয়। কি কি দিয়ে আপুনি আলু পিটিকা? আলু পিটিকা আপুনি পুৰিও আলু পিটিকা বনাব পাৰে, পুৰি পুৰি আলু পিটিকা, পুৰা আলু পিটিকাও ধুনীয়াকৈ বনাব পাৰে, তাৰ আৰু কি বনায়? বিহু চিহু হ'লে কেক, নাৰিকল লাড়ু এইবিলাক বনাওঁ, পিঠাও বনাওঁ। খালি এতিয়া গাঁৱত খেতি পাইছো, ইয়াত এতিয়া খুন্দনা মাৰিবলগীয়া হয়, অকণমান দিগদাৰ হয় আৰু। পিঠা কি কি পিঠা? কি কি পিঠা বনায়? নাৰিকলো বনাইছিলো মই, তিলৰো বনাইছিলো, যিটো সুবিধা হয় বনাওঁ। বিহু হ'লে বনাওঁ, এনেই বনাই দিওঁ, দিগদাৰ হয়। এতিয়া লাহেকৈ কমি গৈছে আৰু, খুন্দনা মাৰিবলৈ দিগদাৰ হয় এতিয়া। আৰু ভাবিনে পিঠাবিলাকৰ নাম কওক, পিঠাবোৰৰ নাম কিছুমান কওক আপুনি জানে। তিল পিঠা, ভাপত দিয়া পিঠা, তিল পিঠা, নাৰিকল মুঠিয়া পিঠা, ইয়াৰ মানে আমাৰ আহোমৰ তাই, আহোমৰ যিখিনি মৃতকত যে সকাম কৰে, মৃতকৰ সকাম কৰে, তেতিয়া সেই সাজ যিখিনি সাজ ব্যৱহাৰ কৰে ঘৰ বনোৱা, সেই সাজখিনিক নিয়া পলম বুলি কয়। নিয়া পলম মৃতক, ঠিক আছে, ধন্যবাদ।